দিন হ'ল গাঁওখন দেখা নাই, এপাক ফুৰি আৰু ক'ৰবাত কিবা পাওঁ নেকি। চোৰৰ বিদ্যা ভাই মই নেৰো, আকৌ কৰিম, আকৌ লগা হ'লে জালত যাম। ৰাজ দেখোনি জেলৰ পৰা কেতিয়া আহে? ঐ ৰাজ, ঐ ভালে আছন? অদিনো মোৰ লগ পালো। পিছে তই জেলৰ পৰা কেতিয়া আহিলি? যোৱাকালি ৰাতি আহিলো ভাই। হয় নেকি? আচ্ছা তই সেইবোৰ বাদ দে, মই তোক এটা কথা কওঁ। কি কথা ভাই? ভাই চোৰ কৰবা নাজানা যদি চোৰ কিয়া কৰ ভাই? নহয় ভাই, কাহিনীটো তই নুশুনে কিয়া? কি হৈছে কচোন তই? হৈ আছো নহয় তো, মই সিদিনা চোৰ কৰিব আজি গেলো, ঘৰখন বহুত ধুনীয়া ছোৱালী এটা আছে। হয় নেকি? অঁ, মই চোৰ কৰি আহিব ওলাওঁতে খিৰিকীতে ছোৱালীটো দেখা পাব লাগে। হয় নেকি? অঁ ভাই, তাইক চাই থাকোঁতে বুঢ়া পিছফালৰ পৰা ধৰিলে আহে। মৰা বুলি জাগা পোৱা নাছিলি তই? হয় ভাই, কি কৰবি তই, মানে পখিলাৰ গোবতহে জেল খালি? অঁ ভাই, কি কৰবি আৰু এতিয়া, ভাই জাগা পোৱা নাছিলি ভাই। চোৰ হলি ভাল চোৰ হ'ব লাগে, মোৰ কথাটো কোনোৱে নাজানে, তই টেকনিক গিলাক নাজানা। ঐ ভাই, মোকো সেইখানে দেখি হয় তই, কিনো কৰি খামে ভাই এতিয়া, স্কুলত যাই অত বহোঁ তত বহোঁ, পঢ়া শুনা এনে ভালকৈ নকৰিলোঁ, এতিয়া কি কৰি খাম? চোৰ কৰিয়েতো খাব লাগো না। পিছে তই মোৰ লগত আজি ওলাবিয়ে, তোক লৈ যাম এক জেগাত। হয় নেকি? যাবই লাগবই ভাই, বিয়াত নাতেনি হৈছে। তোক লৈ যাম, তই ওলাবি খালি মোৰ লগত। হ'ব দে ভাই। তই ক'ত যাব আছিলে জাগে যা, মই ঘৰতে যাওঁ। হয় নেকি? অঁ মই ঘৰতে যাওঁ, যৌ ৰাজ, এই ধীৰেণ দাহঁতৰ নতুন চাইকেল যাওঁ যৌ, আজি যৌ মনে মনে যাওঁ, সোমাল চাগে। অঁ চৌ পিছে সোনকালে যাওঁ। থাকা যদি ধীৰেণাই দেখাব হয় সেই ভিতৰীয়াটো পলালে, মোক যদি পায় আকৌ জালত সোমাব, সেই পলাও যায়।
কেনো দজা দিলা ফলা দে খাওয়া মরিল নাকি নাই কি করবা এফালে ইয়াল থ্রো করবা মোকো জাল খুব ই ইস বুদ্ধ মহাই ইয়াক রখি থাকতে দেখছে না বারো শুনি যাও তো হ্যাঁ ভাই মই কি কাছি কলে চাও চাও ই মোবাইল চাই মরি আছে কালি তো নুলোয়ে র আজিয়ে কিনা এটা করবা লাগবে দাঙি দাঙি লৈ আইছা এ ৰ চাইকেল চোন নকৰ তোক ৰ আজি দি আছো চালা কুকুৰ নিজে তো ভালকে কাম এটা নকরে মোকো ভয় খুয়ে মারে সি ক নাই সালা কুকুর রাতো আজি সাইকেল খান না ধন কত গ লোক দিয়া সেইব লাগবে কোনে পেলাইছে গৈছে মই নাপালোঁ যদি পালোঁ হয় মই সিহঁতক ভৰিত ধৰি চুচুৱাই চুচুৱাই লৈ গ'লোঁ হয় আমি পোৱা নাই সিহঁতক পেলাই লৈ যায় হ'ল দিগদাৰো হ'ল